অসমৰ নতুন মুখ্যমন্ত্ৰী হিচাপে সোমবাৰে হিমন্ত বিশ্ব শৰ্মাই শপত গ্ৰহণ কৰে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগতে কেইবাগৰাকীও বিধায়কে মন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই গৃহ কৰ্মচাৰী বিভাগ, লোক নিৰ্মাণ বিভাগ আৰু অন্যান্য বিভাগসমূহ নিজৰ লগত ৰাখিছে। খাদ্য আৰু অসামৰিক যোগান, জনস্বাস্থ্য কাৰিকৰী বিভাগ, পঞ্চায়ত আৰু গ্ৰামোন্নয়নৰ লগতে কনজিউমাৰ এফেয়াৰ্ছ বিভাগৰ দায়িত্ব লাভ কৰিছে ৰঞ্জিত দাসে। অগপৰ বিধায়ক অতুল বৰাই লাভ কৰিছে কৃষি, উদ্যান, শস্য আৰু পশুপালনৰ লগতে সীমান্ত অঞ্চল উন্নয়নৰ দপ্তৰ। ইউ জি ব্ৰহ্মই ভৈয়াম জনজাতি উন্নয়ন, হস্ততাঁত আৰু বস্ত্ৰশিল্প, ভূমি সংৰক্ষণ বিভাগৰ দায়িত্ব লাভ কৰিছে। পৰিমল শুক্লবৈদ্যক বন আৰু পৰিৱেশ, আবকাৰী, মীনপালন বিভাগৰ দায়িত্ব প্ৰদান কৰা হৈছে। পৰিবহণ, উদ্যোগ, বাণিজ্য, দক্ষতা বিকাশ, সংখ্যালঘু উন্নয়নৰ দায়িত্ব লাভ কৰিছে চন্দ্ৰমোহন পাটোৱাৰীয়ে। কেশৱ মহন্তক প্ৰদান কৰা হৈছে স্বাস্থ্য, পৰিয়াল কল্যাণ, বিজ্ঞান প্ৰযুক্তিবিদ্যা, তথ্য প্ৰযুক্তিবিদ্যা বিভাগৰ দায়িত্ব। লগতে ডাক্তৰ ৰণুজ পেগুক শিক্ষা, ভৈয়াম জনজাতি আৰু পিছপৰা শ্ৰেণীৰ উন্নয়ন বিভাগৰ দায়িত্ব প্ৰদান কৰা হৈছে। সঞ্জয় কৃষণক শ্ৰম উন্নয়ন, চাহ জনজাতি উন্নয়ন বিভাগৰ দায়িত্ব প্ৰদান কৰা হৈছে। লগতে যোগেন মোহনক ৰাজহ আৰু দুৰ্যোগ প্ৰশমন, পাৰ্বত্য অঞ্চল উন্নয়ন, খনি আৰু খনিজ সম্পদ বিভাগৰ দায়িত্ব প্ৰদান কৰা হৈছে। ন বিজেপি অজন্তা নেওগক সমাজ কল্যাণ আৰু বিত্ত বিভাগৰ দায়িত্ব প্ৰদান কৰা হৈছে। ঢেকিয়াজুলিৰ বিধায়ক অশোক সিংহলক গুৱাহাটী উন্নয়ন, নগৰ উন্নয়ন আৰু জলসিঞ্চন বিভাগৰ দায়িত্ব প্ৰদান কৰা হৈছে। ইপিনে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অতি ঘনিষ্ঠ পীযুষ হাজৰিকাক জলসম্পদ, তথ্য আৰু জনসংযোগ, সংসদীয় পৰিক্ৰমা বিভাগৰ দায়িত্ব প্ৰদান কৰা হৈছে। লগতে ক্ৰীড়া আৰু যুৱ কল্যাণ, সাংস্কৃতিক পৰিক্ৰমা, শক্তি আৰু পৰ্যটন বিভাগৰ দায়িত্ব প্ৰদান কৰা হৈছে বিমল বৰাক।